नमस्कार, ग्रुपर सकलो मेम्बार्सके स्वागतम जनाइछो। फ्रेक्शन अर्थात भग्नांशर ऊपरत एतु द्वितीय भिडिओ। इयार आगतो फ्रेक्शनर ऊपरत भग्नांशर ऊपरत प्रथम भिडिओटो आनिसिलु आरो तारे क्वेशनखिनि अति प्रयोजनीय आसिल। तेने धरणर क्वेशन परीक्षात अहा देखा जाय। हे भिडिओटोत केने धरणर क्वेशन आसिल, किबाटाव फ्रेक्शन दिया थाकिबो, हे फ्रेक्शन केटार भितरत आटाइतकै डाङर फ्रेक्शन अर्थात आटाइतकै डाङर भग्नांशटो कि हय, आटाइतकै सरु भग्नांशटो कि हय, বা সেই ভগ্নাংশকেইটাক এচেণ্ডিং অৰ্ডাৰত সজোৱা বা ডিচেণ্ডিং অৰ্ডাৰত সজোৱা, তেনেধৰণৰ কুৱেশ্যন পৰীক্ষাৰ কমন কুৱেশ্যন। গতিকে মই ভাবোঁ তোমালোকে সেইখিনি কুৱেশ্যন ধুনীয়াকৈ বুজি পালা। আজিও তেনেধৰণৰে কেইটামান অতি প্ৰয়োজনীয় কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম। যদি বুজি নোপোৱা তেন্তে তোমালোকে গ্ৰুপত জনাবা। প্ৰথম কুৱেশ্যনটো কি হয়, হুইচ ইজ দ্য কাৰেক্ট এচেণ্ডিং অৰ্ডাৰ অফ দ্য গিভেন নাম্বাৰছ। তলত কেইটামান ফ্ৰেকশ্যন দিয়া আছে, এই ফ্ৰেকশ্যনকেইটাৰ এচেণ্ডিং অৰ্ডাৰ অৰ্থাৎ শুদ্ধ ঊৰ্ধ্বক্ৰমটো কি হয় উলিয়াব লাগে। এতিয়া ঊৰ্ধ্বক্ৰম কি হয়, ঊৰ্ধ্বক্ৰমত সৰুৰ পৰা ডাঙৰলৈ এনেধৰণেৰে সজায়। এতিয়া এনেধৰণেৰে সজাবলৈ হ'লে এই ফ্ৰেকশ্যনবোৰৰ কোনটো ডাঙৰ কোনটো সৰু প্ৰথমতেই আমি উলিয়াব লাগিব। এতিয়া আমি কোনোবা এটা অপশ্যন লৈ লওঁ, যিহেতু অপশ্যনবোৰত ফ্ৰেকশ্যনবোৰ একেই আছে, গতিকে আমি অপশ্যন এটোকে লৈ ল'লোঁ। ইয়াৰ ফ্ৰেকশ্যনবোৰ কি কি হয়, 2/3, নেক্সট কি হয় 5/6, নেক্সট কি হয় 3/4। এতিয়া চোৱা এই ফ্ৰেকশ্যনবোৰ কি হয়, এই ফ্ৰেকশ্যনবোৰ প্ৰপাৰ ফ্ৰেকশ্যন অৰ্থাৎ প্ৰকৃত ভগ্নাংশ। কিয়, ওপৰৰ লববোৰ তলতকৈ সৰু হয় অৰ্থাৎ প্ৰত্যেকৰে মান একতকৈ সৰু হয়, গতিকে এইবোৰ কি হয় প্ৰপাৰ ফ্ৰেকশ্যন। আৰু প্ৰপাৰ ফ্ৰেকশ্যনত এটা কথা মনত ৰাখিবা, ইয়াৰ মাজত ডিফাৰেঞ্চ কি হয় ওৱান হয়, ইয়াৰ মাজত ডিফাৰেঞ্চ কি হয় ওৱান, ছেম ডিফাৰেঞ্চ, ইয়াৰ মাজত ডিফাৰেঞ্চ কি হয় ওৱান, অৰ্থাৎ তিনি আৰু চাৰিৰ মাজত ডিফাৰেঞ্চ কি হয়, গেপ কিমান আছে ওৱান আছে। যেতিয়া প্ৰপাৰ ফ্ৰেকশ্যনত ডিফাৰেঞ্চবোৰ ছেম হয়, হৰ আৰু লবৰ মাজত ডিফাৰেঞ্চবোৰ ছেম হয়, মনত ৰাখিবা, তেতিয়া যোনটো ফ্ৰেকশ্যনত লবৰ মান আটাইতকৈ ডাঙৰ, ইয়াতে পাঁচটো আটাইতকৈ ডাঙৰ, যোনটো ফ্ৰেকশ্যনত লবৰ মান আটাইতকৈ ডাঙৰ হয় সেই ফ্ৰেকশ্যনটোৱে আটাইতকৈ ডাঙৰ হয়, ঠিক আছে। গতিকে ইয়াত আটাইতকৈ ডাঙৰ ফ্ৰেকশ্যন কোনটো হয়, 5/6টো আটাইতকৈ ডাঙৰ। নেক্সট কোনটো হ'ব, 3/4টো হ'ব, ঠিক আছে। নেক্সট আটাইতকৈ সৰুটো কি হ'ব, 2/3 হ'ব। আমি ইয়াক এনেধৰণে চিন দিও দেখুৱাব পাৰোঁ আৰু পৰীক্ষাত এনেধৰণে চিন দিবলৈ আহে গ্ৰেটাৰ দেন, ঠিক আছে। গতিকে ৰাইট আনচাৰ কোনটো হ'ব, অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ। এইখিনিতে এটা কথা মই কৈ যাওঁ, যদি ইমপ্ৰপাৰ ফ্ৰেকশ্যন হয় তেতিয়া কি হয় চাবা, ধৰি ল'লোঁ 5/3, নেক্সট 7/5, নেক্সট 13/11, ইয়াৰ মাজত গেপ কি হয় 2, চবতে গেপ কি হয় 2, ছেম ইয়াৰ মাজত গেপ কি হয় 2। যেতিয়া ছেম গেপ থাকে আৰু ইমপ্ৰপাৰ ফ্ৰেকশ্যন হয় তেতিয়া মনত ৰাখিবা, যোনটো ফ্ৰেকশ্যনৰ লবৰ মান আটাইতকৈ ডাঙৰ হয়, ইয়াতে 13টো আটাইতকৈ ডাঙৰ, গতিকে এই ফ্ৰেকশ্যনটো আটাইতকৈ সৰু হ'ব, মনত ৰাখিবা সৰু হ'ব, ইয়াৰ অপজিট হয়, প্ৰথমটোৰ অপজিট হয়। ইয়াৰ ওপৰত পৰীক্ষাত কুৱেশ্যন আহিব, ঠিক আছে। আশা কৰোঁ তোমালোকে ধুনীয়াকৈ বুজি পালা, ঠিক আছে। প্ৰপাৰ ফ্ৰেকশ্যন হ'লে কি হয়, যদি ছেম ডিফাৰেঞ্চ থাকে, যোনটো ফ্ৰেকশ্যনৰ লবৰ মান ওপৰৰ মানটো ডাঙৰ হয় সেইটো আটাইতকৈ ডাঙৰ হ'ব, আৰু ইমপ্ৰপাৰ ফ্ৰেকশ্যনৰ ক্ষেত্ৰত অপ্ৰকৃত ভগ্নাংশৰ ক্ষেত্ৰত যোনটো ফ্ৰেকশ্যনত ওপৰৰ মানটো আটাইতকৈ ডাঙৰ হ'ব অৰ্থাৎ লবৰ মানটো আটাইতকৈ ডাঙৰ হ'ব সেইটো ফ্ৰেকশ্যনেই আটাইতকৈ সৰু হ'ব। আশা কৰোঁ তোমালোকে ধুনীয়াকৈ বুজি পালা, ঠিক আছে। আৰু এই কুৱেশ্যনটো আগৰ ভিডিঅ'টোত নাছিলে এনেধৰণৰ টাইপৰ কুৱেশ্যন, গতিকে সেইকাৰণে মই এইটো তোমালোকক দিলোঁ, ঠিক আছে। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, প্ৰয়োজনীয় কুৱেশ্যন, হুইচ ইজ দ্য কাৰেক্ট এচেণ্ডিং অৰ্ডাৰ অফ দ্য গিভেন নাম্বাৰছ। ইয়াতে কিছুমান ফ্ৰেকশ্যন দিয়া আছে, এই ফ্ৰেকশ্যনবোৰৰ শুদ্ধ ঊৰ্ধ্বক্ৰমটো কি হয় উলিয়াব লাগে। ঊৰ্ধ্বক্ৰম মানে কি, মই বাৰে বাৰে কৈ আছোঁ, সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে। আৰু ডিচেণ্ডিং অৰ্ডাৰত কি হয়, প্ৰথমতে ডাঙৰ তাৰপিছত সৰু, তো তাৰপিছত সৰু, এনেধৰণে গৈ থাকে, এইটো ডিচেণ্ডিং এইটো এচেণ্ডিং, এইটো ঊৰ্ধ্বক্ৰম এইটো অধোক্ৰম। এতিয়া এই ফ্ৰেকশ্যনকেইটাৰ আটাইতকৈ ডাঙৰ কোনটো হয় আটাইতকৈ সৰু কোনটো হয় প্ৰথমতে উলিয়াব লাগিব, তাৰপিছত সজাব লাগিব।
এইটো তোমালোকে কৰিবা ঠিক আছে ইম্পৰ্টেন্ট কোৱেশ্যন তোমালোকে কৰিবা আৰু তোমালোকে ইয়াৰ আনসারখিনি গ্ৰুপত দিবা ঠিক আছে যেতিয়া এনে ধৰণৰ কোৱেশ্যন মই আগৰ ভিডিঅটোটো দেখাই থৈছো আৰু এই ভিডিঅটোটো তোমালোকে পাইছে গতিকে এই কোৱেশ্যনটো তোমালোকে নিজে সমাধান কৰি মোক দিবা ঠিক আছে নেক্সট কোৱেশ্যন প্ৰয়োজনীয় কোৱেশ্যন এই ফ্ৰেকচন কেইটাৰ ভিতৰত স্মলেষ্ট ফ্ৰেকচন অৰ্থাৎ আটাইতকৈ সৰু ফ্ৰেকচন কোনটো হয় উলিয়াব লাগে কেনেকৈ সমাধান কৰিম ইয়াতে কি কি ফ্ৰেকচন দিয়া আছে 5/8 নেক্সট 3/4 নেক্সট দিয়া আছে 13/16 নেক্সট দিয়া আছে 7/12 এতিয়া চোৱা ইয়াৰ মাজত গেপ কিমান আছে হৰ আৰু লবৰ মাজত গেপ কি আছে ইয়াৰ মাজত 3 ডিফাৰেন্স আছে নেক্সট ইয়াৰ মাজত গেপ কিমান আছে 1 আছে ইয়াৰ মাজত গেপ কিমান আছে 3 আছে 16 আৰু 13ৰ মাজত গেপ কিমান আছে 3 আছে ইয়াৰ মাজত গেপ কিমান আছে 5 আছে এতিয়া এই ডিফাৰেন্স কেইটায়ে লবক হৰণ কৰিব লাগিব অৰ্থাৎ ওপৰৰ সংখ্যাবোৰক হৰণ কৰি কৰি চাব লাগিব আমি সহজে কেনেকৈ কৰিম 3য়ে 5ক কেইবাৰ যাব 3 গুণে 3 2 থাকিল দশমিক দিলোঁ 0 হ'ল অৰ্থাৎ 20 হ'ল 3 6 18 1.6 পালোঁ আমি দশমিকৰ পিছত বেছি গৈ নাথাকোঁ আৰু যদি ছেম নাম্বাৰ পাওঁ তেতিয়াহে আমি হৰণ কৰি চাম ঠিক আছে এতিয়া 1য়ে ঠিক কেইবাৰ যাব 3বাৰেই যাব নেক্সট 3য়ে 13ক কেইবাৰ যাব 3 4 12 দশমিক দিলোঁ 10 হ'ল 3 3 9 অৰ্থাৎ 3.4 হ'ল নেক্সট 5য়ে 7ক কেইবাৰ যাব 1বাৰ যাব দশমিক দিলোঁ 20 হ'ল 5 4 20 1.4 হ'ল এতিয়া চাবা ইয়াৰ ভিতৰত আটাইতকৈ সৰু কোনটো হ'ব ইয়াতে চোৱা এইটোতো নহয় কাৰণ 3 আছে এইটোতো ফ্ৰেকচন নহয় কাৰণ 4.3 আছে আমাক লাগে সৰু ফ্ৰেকচনটো এতিয়া 1.6 আৰু 1.4 কোনটো সৰু 1.4টো সৰু গতিকে এই ফ্ৰেকচনটো হ'ব স্মলেষ্ট এইটো হ'ব সৰু ফ্ৰেকচন গতিকে 7/12 হ'ব ৰাইট আনসাৰ আশা কৰোঁ তোমালোকে ধুনীয়াকৈ বুজি পালা নেক্সট কুৱেশ্যন দ্য লাৰ্জেষ্ট ফ্ৰেকচন অফ দ্য গিভেন ফ্ৰেকচন ইজ তলত দিয়া ভগ্নাংশবোৰৰ ভিতৰত আটাইতকৈ ডাঙৰ ফ্ৰেকচনটো কি হয় উলিয়াব লাগে প্ৰয়োজনীয় কুৱেশ্যন আৰু এই কুৱেশ্যনটো তোমালোকেই সমাধান কৰিবা কাৰণ এনেধৰণৰ কুৱেশ্যন আগতে সমাধান কৰি দিয়া আছে গতিকে প্ৰেক্টিছ হ'ব আৰু সমাধান কৰি ইয়াৰ আনসাৰ গ্ৰুপত শ্বেয়াৰ কৰিবা ঠিক আছে নেক্সট কুৱেশ্যন প্ৰয়োজনীয় কুৱেশ্যন এই সংখ্যাটোক সাধাৰণ ভগ্নাংশলৈ ৰূপান্তৰ কৰিব লাগে ইয়াতে 3/6ৰ ওপৰত বাৰ আছে অৰ্থাৎ পৌনাপৌনিক চিন আছে কেনেকৈ সমাধান কৰিব লাগে চোৱা কেনেকৈ কৰিবা ইয়াতে দশমিকৰ পাছত কিমান সংখ্যা আছে 2 3 6 এই টোটেল 2 3 6ৰ পৰা বাৰ নথকা সংখ্যাটো বিয়োগ কৰি দিয়া কোনটো সংখ্যাৰ ওপৰত বাৰ নাই 0 2ৰ ওপৰত বাৰ নাই গতিকে 0 2 অৰ্থাৎ 2টো ইয়াৰ পৰা বিয়োগ কৰি দিয়া তলত কি হ'ব যিমানটা সংখ্যাৰ ওপৰত বাৰ আছে সিমানটা 9 অৰ্থাৎ দুটা সংখ্যাৰ ওপৰত বাৰ আছে 3 আৰু 6ৰ ওপৰত বাৰ আছে সিমানটা 9 তলত দিলোঁ যিমানটা সংখ্যাৰ ওপৰত বাৰ নাই সিমানটা তোমালোকে 0 দিয়া ঠিক আছে এইটোকে যদি আমি সমাধান কৰোঁ কিমান পাম 2 3 4 ÷ 9 9 00 এতিয়া আমি 3ৰে হৰণ কৰিব পাৰিম 3ৰে কৰিলোঁ 3 7 * 21 3 8 * 24 3 3 * 9 3 3 * 9 00 আকৌ 3ৰে কৰিব পাৰিম 3 2 * 6 3 6 * 18 3 11 * 33 00 আকৌ 2ৰে হৰণ কৰিব পাৰিম 2 13 * 26 2ৰে কৰিলোঁ 2 5 * 10 2 5 * 10 00 অৰ্থাৎ ৰাইট আনসাৰ কিমান হ'ব 13/5 50 ইজ দ্য ৰাইট আনসাৰ অপশ্যন ডি ইজ দ্য ৰাইট আনসাৰ আশা কৰোঁ তোমালোকে ধুনীয়াকৈ বুজি পাইছা কি কৰিব লাগে টোটেল সংখ্যাটো পাতিব লাগে 2 3 6 পাতিলোঁ আৰু তাৰ পৰা বাৰ নথকা সংখ্যাটো বিয়োগ কৰিব লাগে যোনটো সংখ্যাৰ ওপৰত পৌনাপৌনিক চিন নাই সেইটো বিয়োগ কৰি দিব লাগে ডিভাইডেড বাই তলত কি লিখিব লাগে যিমানটা সংখ্যাৰ ওপৰত বাৰ আছে সিমানটা 9 লিখিব লাগে আৰু যিমানটা সংখ্যাৰ ওপৰত বাৰ নাই সিমানটা 0 লিখিব লাগে আশা কৰোঁ তোমালোকে ধুনীয়াকৈ বুজি পালা নেক্সট কুৱেশ্যন এইটো অতি প্ৰয়োজনীয় কুৱেশ্যন এই সংখ্যাটোক সাধাৰণ ভগ্নাংশলৈ ৰূপান্তৰ কৰিব লাগে এই কুৱেশ্যনটো আগৰ কুৱেশ্যনটোৰ সৈতে একে নহয় ইয়াতে চোৱা দশমিকৰ আগত 1 আছে আগৰ কুৱেশ্যনটোত দশমিকৰ আগত কোনো সংখ্যা নাছিল অৰ্থাৎ 0 আছিল ঠিক আছে
যেতিয়া দশমিকৰ আগত এনেধৰণেৰে সংখ্যা থাকিব 1, 2, 3 এনেধৰণেৰে সংখ্যা থাকিব আমি দুটা টাইপেৰে এনেধৰণৰ সমস্যাবোৰ সমাধান কৰিব লাগে আৰু সেইটো নিৰ্ভৰ কৰে অপচনবোৰৰ ওপৰত যেতিয়া এনেধৰণৰ অপচন দিয়া থাকে তেতিয়া কেনেকৈ সমাধান কৰিব লাগে চোৱা টোটেল সংখ্যাটো কি হয় 1, 4, 2, 7 দশমিকটো বাদ দিয়া ইয়াৰ পৰা তোমালোকে কাৰ ওপৰত বাৰ নাই 1, 4ৰ ওপৰত বাৰ নাই গতিকে 1, 4টো বিয়োগ কৰি দিয়া তলত কি হ'ব দশমিকৰ পিছত এতিয়া চাবা দশমিকৰ পিছত কিমানটা সংখ্যাৰ ওপৰত বাৰ আছে দশমিকৰ পিছত দুটা সংখ্যাৰ ওপৰত বাৰ আছে গতিকে দুটা 9 হ'ব আৰু দশমিকৰ পিছত কিমানটা সংখ্যাৰ ওপৰত বাৰ নাই 4টোৰ ওপৰত বাৰ নাই গতিকে এটা 0 হ'ব ইজুকলটো কিমান পাবা 1, 4, 1, 3 পাবা ডিভাইডেড বাই 990 এই 990ক আমি সৰু কৰিলে কেতিয়াও 10,000 নাপাওঁ গতিকে এইটো অপশ্যন নহয় 1,000 নাপাওঁ এইটো অপশ্যন নহয় 111 এইটোও নাপাওঁ গতিকে এই অপশ্যনটোও নহয় গতিকে ৰাইট আনচাৰ কোনটো হ'ব অপশ্যন বি ইজ দ্য ৰাইট আনচাৰ তথাপিও আমি এইটো কাটিও সমাধান কৰিব পাৰোঁ চোৱা 9ৰে কৰিলোঁ 9×1 5 থাকিলে 51 হ'ল 9×5=45 6 থাকিলে 63 হ'ল 9×7=63 ঠিক আছে তলত কিমান হ'ব 9×1=9 0 ইজিকুৱেল টু কিমান পাবা 157 ডিভাইডেড বাই 110 ইজ দ্য ৰাইট আনচাৰ ঠিক আছে তোমালোকে এনেধৰণৰ সমস্যাটো সমাধান কৰিব পাৰা মই শেষৰটো কুৱেশ্যনলৈ গৈছোঁ এইটো প্ৰয়োজনীয় কুৱেশ্যন ইয়াতে চোৱা দশমিকৰ আগত 2 আছে আৰু অপচনবোৰলৈ চোৱা ইয়াতে এটা পূৰ্ণ সংখ্যা আছে ঠিক আছে এটা পূৰ্ণ সংখ্যা আছে যেতিয়া অপচনবোৰ এনেধৰণেৰে দিয়া থাকিব কেনেকৈ সমাধান কৰিব লাগে চোৱা এই দশমিকৰ আগত থকা সংখ্যাটো বাহিৰলৈ উলিয়াই আনা তাৰপিছতেই দশমিকৰ পিছত কেইটা সংখ্যাৰ ওপৰত বাৰ আছে দুটাৰ ওপৰত বাৰ আছে গতিকে তলত দুটা 9 দি দিয়া ওপৰত কি হ'ব 56 হ'ব গতিকে দুটা সংখ্যাৰ ওপৰতেই বাৰ আছে যিহেতু বাৰ নথকা সংখ্যা নাই নথকা সংখ্যা থকাহেঁতেন ইয়াৰ পৰা বিয়োগ কৰিবলগীয়া হ'লহেঁতেন গতিকে ৰাইট আনচাৰ কোনটো হ'ব 2n 56/99 অপশ্যন বি ইজ দ্য ৰাইট আনচাৰ আশা কৰোঁ ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলা প্ৰয়োজনীয় হয় এনে টাইপৰ কুৱেশ্যন পৰীক্ষাত অহা দেখা যায় আৰু নেক্সট ফ্ৰেকশ্যনৰ ওপৰত আৰু এটা ভিডিঅ' আনিম আজিলৈ সামৰিছোঁ ধন্যবাদ